ৰাতিপুৱা 5টা বজাত কোনোবা দুৰ্বৃত্তই আহি পাঁচখন বলেৰ' পিকআপ গাড়ী লৈ পেলাই 25-30টা ল'ৰা আহি পেলাই এফালৰ পৰা বোলে গোটেই মানে পোষ্টাৰ বেনাৰবিলাক ফালি গৈছে। লখিমপুৰত লণ্ড ভণ্ড ৰাহুল গান্ধীৰ বেনাৰ পোষ্টাৰ, কংগ্ৰেছ কৰ্মীৰ বাহনতো আক্ৰমণ দুৰ্বৃত্তৰ। ন্যায় যাত্ৰাৰ পূৰ্বে সন্ধ্যা লখিমপুৰ চহৰত জয় শ্ৰীৰাম ধ্বনি দি দুৰ্বৃত্তই ফালি পেলালে ৰাহুল গান্ধীৰ বেনাৰ পোষ্টাৰ। কংগ্ৰেছ কৰ্মী বাহন উলণ্ড ভণ্ড কৰিলে দুৰ্বৃত্তই। মোবাইলত বন্দী হোৱা দুৰ্বৃত্তৰ কাণ্ডক ধিক্কাৰ জনালে কে চি বেণুগোপালৰ দৰে কংগ্ৰেছ নেতাই। পুৱা ৰাহুল গান্ধীক আদৰিবলৈ সাজু হোৱা কংগ্ৰেছীয়ে ধিক্কাৰ দিলে ন্যায় যাত্ৰাত বাধা দিব খোজা দলটো। কিন্তু ৰাতিপুৱা 5টা বজাত কোনোবা দুৰ্বৃত্তই আহি পাঁচখন বলেৰ' পিকআপ গাড়ী লৈ পেলাই 25-30টা ল'ৰা আহি পেলাই এফালৰ পৰা বোলে গোটেই মানে পোষ্টাৰ বেনাৰবিলাক ফালি গৈছে। নিশা দুৰ্বৃত্তই বেনাৰ পোষ্টাৰ ফালি পেলোৱাৰ পাছত পুৱাৰ ভাগত ন উদ্যমেৰে লখিমপুৰৰ কংগ্ৰেছ কৰ্মীয়ে আদৰণি জনালে ৰাহুল গান্ধী। ৰাষ্ট্ৰীয় ঘাইপথেৰে লখিমপুৰ চহৰলৈ সোমাই আহিল ন্যায় যাত্ৰাৰ সমদল। পদুমণি থানত সেৱা লৈ চৰাইমাৰীৰ সতী সাধিনীৰ প্ৰতিমূৰ্তিৰ মালা অৰ্পণ কৰে ৰাহুল গান্ধীয়ে। পহুমাৰাৰ লাচিতৰ প্ৰতিমূৰ্তি, লালুকৰ বাৰ মাইলত থকা বিৰচা মুণ্ডাৰ প্ৰতিমূৰ্তিটো ৰাহুল গান্ধীৰ লগতে শ্ৰদ্ধা তৰ্পণ কৰিলে কংগ্ৰেছ নেতৃত্বই। চহৰত ন্যায় যাত্ৰা চলি থকাৰ মাজতে লালুকৰ গণভৱনৰ সন্মুখত নাওবৈচা সমষ্টিৰ উন্নয়নত ভৰত নৰ চূড়ান্ত ব্যৰ্থ হোৱাৰ অভিযোগ তুলি আমচু আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ। লখিমপুৰৰ তিতামিঠা অভিজ্ঞতা লৈ ইটানগৰলৈ আগবঢ়াৰ পূৰ্বে হাইলাকান্দিত ৰাহুল গান্ধীক নীতি শিক্ষা দিলে বদৰুদ্দিন আজমলে। ৰাইজে ৰাহুল গান্ধীক চাবলৈ যাব। অসমৰ ছোৱালীৰে বিয়াও হ'ব পাৰে ৰাহুলৰ, কিন্তু ৰাইজে কংগ্ৰেছক ভোট নিদিয়ে বুলি নিশ্চিত কৰিলে বদৰুদ্দিন আজমলে। ৰাহুলজী আগে এক দো পাৰ্চেণ্ট লোক উনকো দেখনে যায়েঙ্গে, নৌজৱান বচ্চিয়া হামাৰে মেকআপ কৰতে তো যায়েঙ্গে। ৰাহুলজী আনমেৰিড হ্যায়, অকেলে হ্যায়, শায়দ হামারি কিছু আসাম কি বচ্চি কে বাদ উনকি নিগাহ পড় যায়, ও কবুল করলে তো হম লোগ আসাম ওয়ালে হোতে হ্যায়, ও হামারে আসাম তো দামান হো যায়েঙ্গে। ये सब होगा, लेकिन वोट राहुल जी के आने से नहीं मिलेगा। বিপৰীতে ধুবুৰী, নগাঁও আৰু কৰিমগঞ্জৰ বাহিৰে আন 11টা লোকসভা সমষ্টিত বদৰুদ্দিন আজমলে কংগ্ৰেছক ভোট দিয়াৰ আহ্বান জনালে সংখ্যালঘু ৰাইজক। যে আপোনালোক কংগ্ৰেছক ভোট দিয়ে, কংগ্ৰেছক জিতাইয়ে, ইছলিয়ে কি আমাক বিজেপিক হৰাণা হে, ইয়াহ ভি হৰাণা আৰু দিল্লী ভি হৰাণা, ও অলগ চিজ হে, দো চিজ, অনলি মুছলিম মিডিয়া, ও তো যাই নহি ৰহে উস তৰফ। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন আৰু হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।